সকলকে জ্ঞান কল্যাণলৈ স্বাগতম জানাইছো। মই উপাসনা বৰা আৰু মই দশম শ্ৰেণীৰ অসমীয়া বিষয়ৰ পাঠসমূহৰ আলোচনা আগবঢ়াম। আজি আলোচনা কৰিবলৈ আগবাঢ়িছো দশম শ্ৰেণীৰ পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত হেম বৰাদেৱৰ ভাৰতীয় সংস্কৃতি শীৰ্ষক প্ৰবন্ধটি। আমি ইয়াৰ পূৰ্ৱৱৰ্তী দুটা ভিডিঅ'ত প্ৰবন্ধটিৰ আলোচনা কৰিছিলোঁ। আজিৰ ভিডিঅ'ত প্ৰবন্ধটিৰ বাকী থকা অংশৰ আলোচনা আগবঢ়োৱা হ'ব। প্ৰবন্ধটি যিহেতু যথেষ্ট দীঘল, সেয়ে আমি তিনিটা খণ্ডত প্ৰবন্ধটিৰ আলোচনা কৰিছোঁ। এয়া তৃতীয়টো খণ্ড। ইয়াৰ আগৰ ভিডিঅ'ত অৰ্থাৎ দ্বিতীয় খণ্ডত আমি আলোচনা কৰিলোঁ ভাৰতীয় ভাস্কৰ্যকলাৰ বিষয়ে, ভাৰতীয় শিল্পকলা চিত্ৰকলাৰ বিষয়ে, এইসমূহৰ শিল্পকলা ভাস্কৰ্যকলাৰ ক্ষেত্ৰত কেনেদৰে সমন্বয় ঘটিছে সেই বিষয়ে আমি আলোচনা কৰিছিলোঁ। আমি পাইছিলোঁ অজন্তাৰ গুহাৰ বেৰত অংকিত চিত্ৰকলাৰ বিষয়ে, আমি পাইছিলোঁ মোগল সম্ৰাটসকলৰ আমোলত চিত্ৰশিল্পৰ যি এক নতুন ধাৰা আৰম্ভ হৈছিল, ব্যক্তিবাদী ধাৰাৰ আৰম্ভ হৈছিল, সেই বিষয়ে আমি আলোচনা কৰিলোঁ। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ ভাৰতীয় সংগীতৰ বিষয়ে। ভাৰতীয় সংগীতৰ ক্ষেত্ৰতো সমন্বয় ঘটিছে। ভাৰতীয় উচ্চাংগ সংগীত দাক্ষিণাত্যৰ ভাস্কৰ্যকলাৰ দৰেই গাম্ভীৰ্যপূৰ্ণ আৰু বিচিত্ৰ। উত্তৰ ভাৰতৰ সংগীতে এটা নতুন বস্তু আমাৰ চকুত পেলায়। গাম্ভীৰ্যৰ লগত ঠায়ে ঠায়ে এই সংগীতত আমি এক উৰণীয়া ভাৱৰ সংযোগ দেখিবলৈ পাওঁ। ইয়াকেই সুৰবস্তুৰ ওপৰত লোকসংগীতৰ প্ৰভাৱ বুলিব পাৰি। সংগীতৰ ক্ষেত্ৰত আমি পাওঁ উচ্চাংগ সংগীত বা শাস্ত্ৰীয় সংগীত, লোকসংগীত। আৰু ভাৰতীয় উচ্চাংগ সংগীত বা শাস্ত্ৰীয় সংগীত দাক্ষিণাত্যৰ ভাস্কৰ্যকলাৰ দৰেই গাম্ভীৰ্যপূৰ্ণ আৰু বিচিত্ৰ বুলি হেম বৰুৱাদেৱে কৈছে। আৰু উত্তৰ ভাৰতৰ সংগীতে এটা নতুন বস্তু আমাৰ চকুত পেলায়। সেই উত্তৰ ভাৰতৰ সংগীতৰ ক্ষেত্ৰত সমন্বয় ঘটিছে। উত্তৰ ভাৰতৰ সংগীতত আমি গাম্ভীৰ্যৰ লগতে, বিশেষকৈ ভাৱৰ ক্ষেত্ৰত, গাম্ভীৰ্যৰ লগতে উৰণীয়া ভাৱৰ প্ৰকাশ দেখা পোৱা যায় উত্তৰ ভাৰতৰ সংগীতৰ ক্ষেত্ৰত। এয়া যেন লোকসংগীতৰ প্ৰভাৱ। উত্তৰ ভাৰতৰ উচ্চাংগ সংগীতৰ লগত লোকসংগীতৰ যেন সমন্বয় ঘটিছে, গতিকে উত্তৰ ভাৰতৰ উচ্চাংগ সংগীতত সমন্বয়ৰ আদৰ্শ ৰক্ষিত হৈছে বুলি ক'ব পৰা যায়। আৰ্ট সম্পৰ্কে কিছু কথা হেম বৰুৱাদেৱে প্ৰবন্ধটিত কৈছে। সাধাৰণতে সকলো আৰ্টৰ মূলতে দুটা বিপৰীত পন্থাই কাম কৰা দেখা যায়। এটাৰ উদ্দেশ্য কাৰুকাৰ্য আৰু জাকজমকতাৰ সৃষ্টি, আনটোৰ উদ্দেশ্য সংযম আৰু আড়ম্বৰহীনতা। এটাই বাহ্যিক আৰু দৃষ্টিমুখৰ আড়ম্বৰৰ জৰিয়তে প্ৰকাশ বিচাৰে, আনটোৱে আমাক অন্তৰাত্মা স্পৰ্শ কৰি অভিভূত কৰে। প্ৰথমটোৱে প্ৰায়ে বিৰাট পটভূমিৰ অৱতাৰণা কৰে, দ্বিতীয়টোৱে নকৰে। প্ৰথমটোৰ বহিৰ্জাগতিক বিস্তৃতি আছে, দ্বিতীয়টোৰ নাই। আৰ্টৰ ক্ষেত্ৰত সাধাৰণতে দুটা পন্থাই, দুটা বিপৰীত পন্থাই কাম কৰা দেখা যায় বুলি তেওঁ কৈছে। তাৰে এটা পন্থাৰ উদ্দেশ্য হৈছে কাৰুকাৰ্য আৰু জাকজমকতাৰ সৃষ্টি, আৰু এই পন্থাই বাহ্যিক আৰু দৃষ্টিমুখৰ আড়ম্বৰৰ জৰিয়তে প্ৰকাশ বিচাৰে। এই পন্থাৰ উদ্দেশ্য কেৱল জাকজমকতাৰ সৃষ্টি, ই আমাৰ অন্তৰ স্পৰ্শ কৰিব নোৱাৰে। কিন্তু আনটো পন্থাৰ উদ্দেশ্য হৈছে সংযম আৰু আড়ম্বৰহীনতা। এই পন্থাই আমাৰ অন্তৰাত্মা স্পৰ্শ কৰে। প্ৰথমটো যিটো পন্থা, যি পন্থাৰ উদ্দেশ্য হৈছে কাৰুকাৰ্যৰ জাকজমকতাৰ সৃষ্টি, সেই পন্থাই প্ৰায়ে বিৰাট পটভূমিৰ অৱতাৰণা কৰে। কিন্তু সংযম আৰু আড়ম্বৰহীন যি আৰ্টৰ পন্থা, সেই পন্থাই কিন্তু বিৰাট পটভূমিৰ অৱতাৰণা নকৰে। ই আমাৰ অন্তৰ স্পৰ্শ কৰে। কিন্তু আনটো পন্থাই, কাৰুকাৰ্য আৰু জাকজমকতাৰ সৃষ্টি যি পন্থাৰ উদ্দেশ্য, সেই পন্থাই আমাৰ অন্তৰাত্মা স্পৰ্শ কৰিব নোৱাৰে। এতিয়া আহিছোঁ ভাৰতীয় দৰ্শনৰ কথালৈ। ভাৰতীয় দৰ্শনো হৈছে সমন্বয়ৰ দৰ্শন। মুছলিম আৰু হিন্দুৰ প্ৰথম সংঘৰ্ষই হিন্দুৰ মনত পুনতে বিপ্লৱৰ সৃষ্টি কৰিছিল।
অবশেষত বিপ্লৱৰ পতনে তেওঁলোকৰ মনত নৈৰাশ্যৰ জন্ম দিছিল। এই নৈৰাশ্যই ক্ৰমাত জীৱনৰ প্ৰতি উদাসীনতাৰ সৃষ্টি কৰিছিল। এই কাৰণেই স্বাভাৱিকতে হিন্দুৰ মনে বাস্তৱ জগতৰ কথা পাহৰি আত্মাৰ জগতলৈ গমন কৰিছিল। গতিকে এনে এক পটভূমিত আধ্যাত্মিকতাৰ সমাদৰ বাঢ়িছিল। এসময়ত ভাৰতত হিন্দু ৰজাসকলৰ ৰাজত্ব চলিছিল, তেওঁলোকে শাসন কৰিছিল। পৰৱৰ্তী সময়ত মুছলমান শাসকসকলে হিন্দু ৰজাসকলক পৰাভূত কৰি ভাৰতবৰ্ষত মুছলমান শাসন প্ৰতিষ্ঠা কৰিছিল। মুছলমানসকলৰ লগত হিন্দুৰ প্ৰথম সংঘৰ্ষ হয়। প্ৰথমে হিন্দুসকলৰ মনত, হিন্দু ৰজাসকলৰ মনত বিপ্লৱৰ সৃষ্টি কৰিছিল। কিন্তু সেই বিপ্লৱৰ পতনে, অৰ্থাৎ তেওঁলোকৰ হিন্দুসকলৰ পৰাজয়ে হিন্দুসকলৰ মনত নৈৰাশ্যৰ জন্ম দিছিল। নৈৰাশ্য মানে হৈছে নিৰাশ ভাৱ। হিন্দুসকল নিৰাশ হৈ পৰিছিল আৰু এই নৈৰাশ্য ক্ৰমাৎ জীৱনৰ প্ৰতি উদাসীনতাৰ সৃষ্টি কৰিছিল। আৰু এনে এক পটভূমিত হিন্দুসকলৰ মনত আধ্যাত্মিকতাৰ সৃষ্টি হৈছিল। তেওঁলোকৰ আধ্যাত্মিকতাৰ প্ৰতি আকৰ্ষণ বাঢ়িছিল, আধ্যাত্মিকতাৰ সমাদৰ বাঢ়িছিল। প্ৰাক মুছলিম যুগতো ভাৰতবৰ্ষত আধ্যাত্মিক চৰ্চাৰ পৰিৱেশ আছিল, কিন্তু মুছলমান শাসকসকলৰ হাতত পৰাভূত হোৱাৰ পাছত এই আধ্যাত্মিক চিন্তাৰ প্ৰতি আকৰ্ষণ বাঢ়িছিল, আধ্যাত্মিক চিন্তা গাঢ় হৈছিল। হিন্দু ৰজাসকলে বা হিন্দুসকলে অদৃষ্টৰ ওপৰত আস্থা ৰাখি জীৱনৰ সকলো গ্লানি, অৰ্থাৎ দুখ কষ্ট স্বীকাৰ কৰি লৈছিল। তেওঁলোকে জগতখন মায়া, মৰীচিকা, জীৱনটো মাথোন এটা মুহূৰ্তৰ অভিযান, অভিযান শেষ হ'লে মায়াৰ শেষ হ'ব, ইত্যাদি এনেধৰণৰ চিন্তা চৰ্চাই তেওঁলোকৰ বৈপ্লৱিক শক্তি নিস্তেজ কৰিছিল। মুছলমানসকলৰ হাতত পৰাজয়ৰ পাছত তেওঁলোকৰ এনেধৰণৰ চিন্তা চৰ্চা তেওঁলোকৰ মনলৈ আহিছিল আৰু তেওঁলোকৰ বৈপ্লৱিক শক্তি এনেধৰণৰ চিন্তাই তেওঁলোকৰ বৈপ্লৱিক শক্তি নিস্তেজ কৰিছিল। জীৱনৰ ওপৰতে যাৰ আস্থা নাই, বিপ্লৱৰ ওপৰতো তাৰ আস্থা নাই। তেওঁলোকে ইহলোক পাহৰি পৰলোকৰ চৰ্চা, পৰলোকৰ চিন্তাত ব্যস্ত হৈ পৰিছিল। ইহলোক মানে হৈছে পৃথিৱীত জন্মৰ পৰা মৃত্যুলৈ থকা অৱস্থা আৰু পৰলোক হৈছে মৃত্যুৰ পাছত অন্য লোকলৈ গমন। কিন্তু মুছলমানসকলৰ দৰ্শনত ইহলোক আৰু পৰলোক দুয়োটা অৱস্থাৰে ওপৰত আস্থা সমান। পাৰ্থিব আৰু অপাৰ্থিব দুয়োটাৰে ওপৰত ইছলামৰ আস্থা প্ৰায় সমান। পৰৱৰ্তী কালত যেতিয়া মুছলমান শাসন প্ৰতিষ্ঠা হ'ল, তেতিয়া ইহলোক আৰু পৰলোক দুয়োটা চিন্তাই সমাজত প্ৰভাৱ বিস্তাৰ কৰিবলৈ আৰম্ভ কৰিলে। ভাৰতীয় আধ্যাত্মিকতাৰ ধমনী যেন ই কঁপাই তুলিলে, এনেধৰণৰ চিন্তা চৰ্চাই আমাৰ আধ্যাত্মিকতাৰ ধমনি কঁপাই তুলিছিল। গতিকে ভাৰতীয় দৰ্শনো হৈছে এক সমন্বয়ৰ দৰ্শন। তাৰপিছতে আছে ভাৰতীয় সাহিত্যৰ কথা। ভাৰতীয় সাহিত্যও সমন্বয়ৰ সাহিত্য। ভাৰতীয় সাহিত্যৰ ক্ষেত্ৰতো সমন্বয় ঘটিছে। সাহিত্য সম্পদৰ পিনৰ পৰা ভাৰতীয় সংস্কৃতি বিশেষভাৱে চহকী। সাধাৰণতে পুৰণি সাহিত্য ভক্তিমূলক আছিল, ই আধ্যাত্মিক চিন্তাধাৰাৰ পিনৰ পৰা সমৃদ্ধিশালী। পুৰণি সাহিত্যৰ ভিতৰত তুলসীদাসৰ ৰামায়ণ, শংকৰদেৱৰ কীৰ্তন, মাধৱদেৱৰ নামঘোষা ইত্যাদি জাতিৰ আপুৰুগীয়া সম্পদ। ব্ৰিটিছৰ আমোলত ভাৰতীয় সাহিত্যৰ বৈচিত্ৰ বাঢ়িছিল, নতুন প্ৰকাশভংগী, সামাজিক শক্তিকেন্দ্ৰিক সাহিত্য ইত্যাদিৰ আৱিৰ্ভাৱ হৈছিল। গতিকে পুৰণি সাহিত্য আছিল ভক্তিমূলক, আধ্যাত্মিক ভাৱেৰে পৰিপূৰ্ণ। ব্ৰিটিছৰ আমোলত ভাৰতীয় সাহিত্যৰ বৈচিত্ৰ বাঢ়িছিল, নতুন প্ৰকাশভংগীৰে নতুন সাহিত্যৰ আৱিৰ্ভাৱ হৈছিল। আধুনিক যুগত ভাৰতীয় সাহিত্যিকসকল পশ্চিমীয়া সাহিত্যৰ সংস্পৰ্শলৈ আহিল আৰু পশ্চিমীয়া সমাজকেন্দ্ৰিক সাহিত্য তেওঁলোকে পঢ়িবলৈ পালে। তেওঁলোকে ভাৰতীয় সমাজ জীৱনৰ পৰাই নানা বিষয়বস্তু গ্ৰহণ কৰিলে আৰু আংগিকৰ ক্ষেত্ৰত তেওঁলোকে পশ্চিমীয়া সাহিত্যৰ পৰা আংগিক গ্ৰহণ কৰিলে। গতিকে আধুনিক ভাৰতীয় সাহিত্য বিষয়বস্তু আৰু আংগিকৰ ফালৰ পৰা সমন্বয়ৰ সাহিত্যৰূপে পৰিগণিত হ'ল। বিষয়বস্তু আৰু আংগিকৰ ফালৰ পৰা
ভাৰতীয় সাহিত্য সমন্বয়ৰ সাহিত্য বুলি ক'ব পৰা যায়। বিভিন্ন প্ৰকাৰৰ সাহিত্যিক ধাৰাৰ আগমন ঘটিল, গতিকে ভাৰতীয় সাহিত্য হৈছে সমন্বয়ৰ সাহিত্য। ভাৰতীয় সংস্কৃতি হৈছে সমন্বয়ৰ সংস্কৃতি। আমি ভাৰতীয় সংস্কৃতি শীৰ্ষক এই প্ৰবন্ধটিত দেখা পাইছোঁ যে ভাৰতীয় সংস্কৃতিৰ ধৰ্ম, চিত্ৰকলা, স্থাপত্য ভাস্কৰ্য, সংগীত, সাহিত্য আদি সকলো ক্ষেত্ৰতে সমন্বয়ৰ আদৰ্শ ৰক্ষিত হৈছে, সকলো ক্ষেত্ৰতে সমন্বয় ঘটিছে। ইতিহাসৰ বিভিন্ন স্তৰত ভাৰতবৰ্ষলৈ বিভিন্ন মানৱ গোষ্ঠীৰ আগমন ঘটিছিল আৰু এই মানৱ গোষ্ঠীসমূহৰ সংস্কৃতিৰ প্ৰভাৱ ভাৰতীয় সংস্কৃতিত পৰিছে আৰু সেই মানৱ গোষ্ঠীসমূহৰ সাংস্কৃতিক উপাদানেৰে ভাৰতীয় সংস্কৃতি সমৃদ্ধ হৈছে। সকলো মানৱ গোষ্ঠীৰে সংস্কৃতিৰ সংমিশ্ৰণত ভাৰতীয় সংস্কৃতি গঢ় লৈ উঠিছে। সেইকাৰণে ভাৰতীয় সংস্কৃতিক সমন্বয়ৰ সংস্কৃতি বুলি ক'ব পৰা যায় আৰু ভাৰতীয় সংস্কৃতিৰ প্ৰায়বিলাক দিশতে, প্ৰায়বিলাক উপাদানৰ ক্ষেত্ৰতে আমি সমন্বয় দেখিবলৈ পাইছোঁ, প্ৰায়বিলাক ক্ষেত্ৰতে সমন্বয়ৰ আদৰ্শ ৰক্ষিত হৈছে আৰু এই সমন্বয়ে ভাৰতীয় সংস্কৃতিক নিৰৱিচ্ছিন্নভাৱে বোৱাই আনিছে। ভাৰতীয় সংস্কৃতিৰ পৰিসৰ বাঢ়ি গৈ আছে, ভাৰতীয় সংস্কৃতিৰ বিচিত্ৰতা বাঢ়ি গৈ আছে। হেম বৰুৱাদেৱৰ ভাৰতীয় সংস্কৃতি শীৰ্ষক পাঠটি যথেষ্ট দীঘল, সেয়ে আমি প্ৰবন্ধটিৰ মূল মূল কথাখিনি আলোচনা কৰিলোঁ। নিশ্চয় তোমালোকে বুজি পাইছা আৰু যদি কিবা অসুবিধা পাইছা তেন্তে আমাৰ হোৱাটছএপ গ্ৰুপৰ লিংক ডেছক্ৰিপশ্যনত দিয়া হৈছে, তাত তোমালোকে সুধিব পাৰিবা। আৰু আজি এই ভাৰতীয় সংস্কৃতি শীৰ্ষক পাঠটি আলোচনা সামৰিছোঁ। পৰৱৰ্তী সময়ত নতুন পাঠ লৈ পুনৰ আহিম। ধন্যবাদ।